আছাম পলিটি পঢ়ি আছিলো লাষ্ট ক্লাছত আমি আচাম পলিটি বহুতখিনি পঢ়ি শেষ কৰিছো চ' ইয়াৰ পাছৰখিনি ষ্টাৰ্ট কৰিম চাষ্ট ক্লাছত কি পঢ়িলো এবাৰ ৰিভাইজ কৰি দিছো আমি আছাম পলিটিৰ আমি অকে চাম পলিটিৰ কাৰণে আমি কেনেকে পঢ়িব লাগিব কাৰণ আছাম এখন কি হয় ষ্টেট হয় কি হয় আছাম এখন ষ্টেট হয় কি বুলি কৈছিলো আছাম ইজ এ ষ্টেট অফ ইউনিয়ন অফ ইণ্ডিয়া ৰাইট চ' ষ্টেট এখন হ'বলৈ হলে কি হব লাগিব কাৰণ আমাৰ সংবিধানৰ পাৰ্ট ছিক্সত আমাৰ ষ্টেট এক্সিকিউটিভৰ ওপৰত ডিল কৰি আছে ঠিক আছে নে চ' সংবিধানৰ পাৰ্ট নম্বৰ যেতিয়া আমি আচাম ষ্টেটৰ বিষয়ে পঢ়িম চ' ষ্টেট এখন হ'বলৈ হলে কি লাগিব ষ্টেট এখন হ'বলৈ হলে আমাৰ এৰিয়া দৰকাৰ হ'ব ষ্টেট এখন হ'বলৈ হলে আমাৰ এৰিয়া দৰকাৰ হ'ব এটা নিৰ্দিষ্ট ক্ষেত্ৰ ফল থাকিব লাগিব ক্ষেত্ৰ ফলৰ লগতে তোমাৰ পপুলেশ্যন থাকিব লাগিব জনসাধাৰণ থাকিব লাগিব মানে পপুলেশ্যন থাকিব লাগিব ক্ষেত্ৰ ফলৰ লগতে পপুলেশ্যন থাকিব লাগিব আৰু তোমাৰ কি থাকিব লাগিব পপুলেশ্যন ল'ব তোমাৰ কি থাকিব লাগিব তাৰ ছভেৰেণ্টি থাকিব লাগিব নে ছাৰেণ্টি মানে সাৰ্বভৌমত্ব সাৰ্বভৌমত্ব থাকিব লাগিব নে নালাগিব সাৰ্বভৌমত্ব যদি থাকে তেতিয়া তোমাৰ কি হব সাৰ্বভৌমত্ব দিয়া মানে কি গোটেইখিনি বদলাই কৰিব পাৰিব ঠিক আছে চকুআলি ফটো লাগি যাব পাৰে পইচা ঠিক আছে চ সাৰ্বভৌমত্ব কি হব নাথাকিব এখন ষ্টেট হবৰ কাৰণে তোমাৰ সাৰ্বভৌমত্ব থাকিব নালাগিব বাকী এৰিয়া পপুলেশ্যন এইবিলাক থাকিব লাগিব তোমাৰ শাসন ভাল হব লাগিব পঢ়িছিলো গৱৰ্ণৰ পদটো অনা হৈছিলে গৱৰ্ণৰ হৈছিলে গৱৰ্ণৰ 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 পদটো অনা হৈছিলে আমাৰ কানাডা সংবিধানৰ পৰা কি অনা হৈছিলে গৱৰ্ণৰ অনা হৈছিলে কানাডা সংবিধানৰ পৰা কিয় হৈছিলে গৱৰ্ণৰ পদটো অনা হৈছিলে চ' ইণ্ডিয়া তোমাৰ গৱৰ্ণৰ কি হয় ভাৰতত থাকে নে ক'ত থাকে গৱৰ্ণৰ কথা এখন এখন ষ্টেটত গৱৰ্ণৰ থাকে ৰাট এখন এখন ষ্টেটত কি থাকিব তোমাৰ গৱৰ্ণৰ থাকিব গৱৰ্ণৰ ষ্টেলেই থাকিব হয়নে গৱৰ্ণৰ ষ্ট'লে থাকিব আৰু গৱৰ্ণৰ প্ৰথমে কি আছিলে তোমাৰ অকল এখন ষ্টেটৰ গৱৰ্ণৰ হ'ব বুলি কোৱা হৈছিলে তাৰ পাছত কোৱা হ'ল যে এখনতকৈ বেছি বা দুখন ন মানুহৰ কি হ'ব পাৰিব এজন গৱৰ্ণৰ থাকিব লাগিব বা থাকিব পাৰিব বুলি কোৱা হ'ল ঠিক আছিলে অকে চ' গৱৰ্ণৰ এইখিনি আমি চোৱাৰ পাছত আমি গৱৰ্ণৰ যোগ্যতা আমি আগৰ আমি অধিকাৰ খিনিতো চালো অধিকাৰ খিনি এটা শক্তি আছিলে তোমাৰ কি লেজিচলেটিভ পাৱাৰ হয়নে বাকী আৰু কি আছিলে অধিকাৰ তেওঁ ক্ষমতানৰ শক্তি আছিলে সেইখিনি পঢ়িলো হয়নে চ' বিধায়িনী শক্তিত আমি আৰু অলপ চাবলগীয়া আছে বিধায়িনী শক্তি কি আছিলে বিধায়িনী শক্তি মানে কি লেজিলেটিভ পাৱাৰ মই লিখিছো লেজিছ লেটিভ লেজিলেটিভ পাৱাৰ অফ গৱৰ্ণৰ গৱৰ্ণৰ মানে কি ৰাজ্যপাল অকে গৱৰ্ণৰ লেজিচলেটিভ পাৱাৰ কি আছিলে মানে তোমাৰ বিধায়িনী শক্তি কি হ'ব তেওঁৰ ওচৰলৈ যদি বিল এখন যায় হয়নে ৰাজ্যপালৰ ওচৰলৈ যদি তোমাৰ বিল এখন যায় তেতিয়া কি হব যদি এখন বিল যায় এখন যদি বিল পাছ হ'ব লাগিব হয়নে যদি বিলখন পাছ হয় আৰু বিলখন পাছ হৈ তোমাৰ ক'ত যায় যদি বিল বিলখন যদি সদনৰ পৰা বিলখন পাছ হয় সেই এচেম্বলিৰ পৰা বিল এখন পাছ হৈ যদি তোমাৰ গৱৰ্ণৰ ওচৰলৈ যায় তেন্তে তোমাৰ কি হব চাওঁ এবাৰ চাবাচোন ঠিক আছে অথনি কৈ পালো ভাৰতৰ মুখ্যমন্ত্ৰী বুলি কৈ পালো অম অফ ইণ্ডিয়া নহয় বা ষ্টেট ঠিক আছে অকে বাদ দিয়া এইটো কি হ'ল তোমাৰ হ'ব তোমাৰ ষ্টেট এচেম্বৰ পৰা যেতিয়া বিল এখন পাছ হৈ যাব যেতিয়া গৱৰ্ণৰ ওচৰলৈ বিল এখন পাছ হৈ যাব কাৰণে প্ৰেছিডেণ্টৰ ওচৰলৈ যায় তেতিয়া প্ৰেছিডেণ্ট যেতিয়া চিগনেচাৰ কৰিব সেই বিলখন তোমাৰ ঠিক তেনেকে ষ্টেটতো যেতিয়া বিল এখন তোমাৰ সদনৰ পৰা বা এচেম্বিৰ পৰা যেতিয়া পাছ হ'ব পাছ হৈ যেতিয়া গভৰ্ণৰ ওচৰলৈ যাব গৱৰ্ণৰে তিনটা কাম কৰিব পাৰে গৱৰ্ণৰ পৰা তোমাৰ গভৰ্ণৰ তিনটা কাম কৰিব পাৰে প্ৰথম কামটো হ'ল যে হি কেন গিভ ইজ এচেণ্ট মানে তেওঁ স্বাক্ষৰ

তেতিয়া কি হব তোমাৰ গৱৰ্ণৰে তোমাৰ তিনিটা কাম কৰিব পাৰে তাৰ এক নম্বৰটো হল তেওঁ চহী কৰিব পাৰে বা তেওঁ সন্মতি দিব পাৰে তেওঁ কিয় পাৰে তেওঁ সন্মতি দিব সন্মতি স্পেণ্ড ভুল হৈছে সন্ম যদি ভুল হৈছে শুদ্ধ কৰি ল'বা দেই সন্মতিটো সন্মতি দিব পাৰে তেওঁ এখন বিলত কি কৰিব পাৰে সন্মতি দিব পাৰে যদি সন্মতি নিদিয়ে কি কৰিব পাৰে বিলখন কি কৰিব বিলখন উইথল কৰি ৰাখিব পাৰে যে তেওঁ চহী নাই কৰা চহী নাই কৰা তেওঁ উইথল কৰিব পাৰে তেওঁ কি পাৰে লগত থব পাৰে অকে উইথল লগত থব পাৰে লগত থব লগত থব পাৰে অকে তাক আমি লিখিম উইথল অকে উইথল কৰি ৰাখিব পাৰে উইথল ৰাখি থব পাৰে ঠিক আছে তেওঁ বিলখন উইল কৰি ৰাখি দিব পাৰে ঠিক আছে আৰু কেতিয়াবা তেওঁ বিলখন কি কৰিব পাৰে তেতিয়া কেতিয়াবা তেওঁ বিলখন ৰিজাৰ্ভেশ্যন কৰি ৰাখিব পাৰে তাৰ কাৰণে প্ৰেছিডেণ্টৰ কনচাৰ্ণ কনচিডাৰেশ্যনৰ কাৰণে ঠিক আছে নে চ' কেতিয়াবা কি হয় কিছুমান এনেকুৱা ধৰণৰ বিল বনি যায় সময়মত এই এচেম্বলিত কেতিয়াবা এনেকুৱা ধৰণৰ বিল বনি যায় সেই বিলখনৰ নিৰ্ণয় বা সেই বিলখনত চহী কৰিব কাৰণে সন্মতি দিব কাৰণে ৰাজ্যপালে ভাবিব লগা হয় যে এই বিলখনত মই চহী কৰাটো ভাল হব নে নহব ঠিক আছে সেই তেতিয়া কি কৰা হয় বিলখন তোমাৰ কনচিডাৰেশন কৰা হয় প্ৰেছিডেণ্টৰ সন্মতি কাৰণে মানে আমাৰ যিটো আমাৰ কি হয় ৰাষ্ট্ৰপতিৰ সন্মতিৰ কাৰনে বিলখন ৰাখি দিয়া হয় ৰাখি দিয়া হয় কেতিয়া এখন গৱৰ্ণৰে কনচিডাৰেশ্যনৰ কাৰণে ৰাখিব তাৰ কাৰণে গৱৰ্ণৰৰ ওচৰলৈ যাব তেতিয়া কি হ'ব বিলখনক এক নম্বৰ তেওঁ লগত থব পাৰে হয়নে আৰু কেতিয়াবা তেওঁ কৈ ৰাখিব পাৰে তেওঁ সংৰক্ষণ কৰি ৰাখিব পাৰে সংৰক্ষণ সংৰক্ষন কৰিব পাৰে সংৰক্ষন কৰিব পাৰে কাৰণে সংৰক্ষণ কৰিব পাৰে কাৰণে ৰাষ্ট্ৰপতিৰ বাবে হয়নে চিৰ কনচিডাৰেশনৰ কাৰণে সংৰক্ষণ ৰাষ্ট্ৰপতিৰ বাবে তেওঁ সংৰক্ষণ কৰি ৰাখিব পাৰে কাৰণ তেওঁ সকলোৱে নিৰ্ণয় কৰিব নোৱাৰা যেতিয়া হ'ব যে এই বিলখনৰ ওপৰত মই দিম নে নিদিম মই চহী কৰিম নে নকৰিম বা উইথল কৰি ৰাখিম নে নাৰাখিম এইখিনি কথা তেওঁ চিন্তা কৰি যদি নাপাব তেতিয়া তেওঁ কিবা তেওঁ প্ৰেচিডেণ্টৰ কনচিডাৰেশনৰ কাৰণে বিলখন ৰাখি দিব

অকে সংবিধানৰ বিৰুদ্ধে যদি যাব বা সংবিধান অৱমাননা কৰা যদি কিবা ল পাছ কৰিবলৈ বিচাৰিব বিৰুদ্ধে অকে সংবিধানৰ বিৰুদ্ধে যদি যায় সংবিধানৰ বিৰুদ্ধে যদি যায় ঠিক আছে নে যদি সেই বিল এখন সংবিধানৰ বিৰুদ্ধে যায় তেতিয়া তোমাৰ কি হ'ব সেইটো আল্ট্ৰাভাইৰেজ কণ্ডিশ্যন বুলি কয় সেই কণ্ডিশ্যনটো তোমাৰ কি হ'ব বিল এখন কি কৰিব গভৰ্ণৰে স্বাক্ষৰ নকৰিব তেওঁ কি কৰিব ৰাষ্ট্ৰপতিৰ কনচিডাৰেশ্যনৰ কাৰণে ৰাখি দিব পাৰিব হ'লে আৰু কেতিয়াবা কি হয় তোমাৰ বিল এখনৰ কেতিয়াবা ডি পি এছ পি এগেইনষ্টত যায় মানে অপ'জ কৰে ডি পি এছ পি মানে কি ডাইৰেক্টিভ প্ৰিন্সিপাল অফ ষ্টেট পলিচি চ' ৰাজ্যৰ নীতি নিৰ্দেশক ৰাজ্যৰ নীতি নিৰ্দেশাত্মক তত্বৰ বিৰুদ্ধে যেতিয়া বিল এখন যাব সেই বিলখন কি কৰিব নোৱাৰে তেওঁ চহী কৰিব নোৱাৰে অপ'জ মানে অপ'জ মানে কি হ'ব অসমীয়াত গম পাইছা কিয় বিৰুদ্ধে অকে এইটো একে মিনিং বুজাব অপ'জ লিখিত হব অপ'জ ৰাষ্ট্ৰপতিৰ কাৰণে ৰাখিব লাগিব আৰ্টিকুল আছে ন সেই থাৰ্টি ওৱান এ আৰ্টিকুলত থকা প্ৰপাৰ্টি যদি তোমাৰ যদি তোমাৰ কম্পালচাৰী যদি একজিশ্যন কৰিবলৈ বিচাৰে সেই বিলখনৰ সেই বিলখন তেতিয়া কনচিডাৰেশ্যন ৰাখিব লাগিব

কোনটো আৰ্টিকুলৰ অধীনত থকা থাৰ্টি ওৱান এ আৰ্টিকুল অধীনত থকা সম্পত্তি হয়নে যদিহে কম্পালচৰিলি যদি একে কৰিবলৈ বিচাৰে বা বেলেগ হস্তান্তৰ কৰাৰ কথা যদি থাকে বিলখনত সেই বিলখন কি কৰিব তোমাৰ ৰাষ্ট্ৰপতি কনচিডাৰচনৰ কাৰণে ৰাখিব লাগিব ঠিক আছে নাই চ' এইখিনি হ'ল তোমাৰ কি গৱৰ্ণৰ পাৱাৰ অকে পাৱাৰ এণ্ড ফাংচন আমি নেক্সট ক্লাছৰ পৰা পঢ়ি আহিছো মানে আমাৰ আগৰ ক্লাছৰ পৰা পঢ়ি আহিছো এইখিনি হৈ গ'ল আমাৰ চ' এতিয়া হ'ল তোমাৰ যোগ্যতা আমি চাব লাগিব যোগ্যতা কেনেকুৱা হব চ' এজন গৱৰ্ণৰ যোগ্যতা কি থাকিব লাগিব চ এজন গৱৰ্ণৰ হ'ব কিমান হব লাগিব তেওঁ পয়ত্ৰিশ বছৰ হব লাগিব তেওঁ ভাৰতীয় নাগৰিক হ'ব লাগিব আৰু তেওঁৰ মেণ্টেল ইছ্যু থাকিব নালাগিব চাব দেই যোগ্যতাখিনি যোগ্যতা অকে যোগ্য়তা কি বুলি কয় তোমাৰ যোগ্যতা যোগ্যতা অফ গৱৰ্ণৰ অকে একো প্ৰব্লেম নহয় বুজিবহে লাগে যোগ্যতা অফ গৱৰ্ণৰ ঠিক আছেনে গৱৰ্ণৰ যোগ্যতা আমাৰ কি হ'ব লাগিব তেওঁ কি হ'ব লাগিব তেওঁ ভাৰতীয় নাগৰিক হ'ব লাগিব ইণ্ডিয়ান হ'ব লাগিব তেওঁ কি হ'ব লাগিব ইণ্ডিয়ান তেওঁ ইণ্ডিয়ান তেওঁ ইণ্ডিয়ান চিটিজেন হব লাগিব তেওঁ তোমাৰ বয়স কিমান হ'ব লাগিব এজ কিমান হ'ব লাগিব তেওঁ এজ থাৰ্টি ফাইভ ইয়াৰ্চ হব লাগিব থাৰ্টি ফাইভ ইয়াৰ্চ হব লাগিব তেওঁ তোমাৰ মেণ্টেল হেল্থ ইছু থাকিব নালাগিব তেওঁ মেণ্টেল ইছু মানে মেণ্টেল ইছু থাকিব নালাগিব লাগিব আৰু তেওঁ দেউলীয়া হ'ব নালাগে প্ৰাপ্তি হব নালাগিব দেউলীয়া হব নালাগিব যদি তেওঁ দেউলীয়া ৰাজ্যৰ পইচা লৈ পেলাই ক'ত যাব তেওঁ ফুৰিবলৈ গুচি যাব ক'ৰবাত বোলে চাহ খাবলৈ বোলে হিমালয় পৰ্বতহে যায় বোলে তাত বোলে ৰাতিপুৱা য়োগা তাতহে কয় বোলে হিমালয়তহে এই অসমৰ পৰা গৈ হয়নে ডেইলি হয়নে চেণ্টেল কি বনাব তেওঁ মেণ্টেল ইছু হব নালাগিব অকে এইখিনি হ'ল তেওঁ যোগ্যতা যোগ্যতা তাৰ পৰা আহিলে কি তোমাৰ তেওঁ কণ্ডিশ্যন কি হব এই যোগ্যতা কোনটো আৰ্টিকল আছে বাৰু যোগ্য়তা কোনটো আৰ্টিকলত আছে কোৱালিফিকেশ্যন য়েছ পাহৰি গৈছিলো কোনটো আৰ্টিকলত আৰ্টিকল নাম্বাৰ ওৱান ফিফটি চেভেনত কি আছে তোমাৰ যোগ্যতাৰ বিষয় আছে কাৰ যোগ্যতা তোমাৰ গৱৰ্ণৰ যোগ্যতা বিষয় আছে আৰ্টিকল নাম্বাৰ ওৱান ফিফটি চেভেন আৰ্টিকুল গৱৰ্ণৰ যোগ্যতাৰ বিষয় আছে আৰ্টিকল নম্বৰ ওৱান ফিফটি এইটত কি আছে আৰ্টিকল নম্বৰ ওৱান ফিফটি এইটত কণ্ডিশ্যন কণ্ডিশ্যন মানে কি তোমাৰ কি হ'ব তোমাৰ কি কি চৰ্ত আছে কোনো ধৰণৰ সদস্য হব নোৱাৰিব নোৱাৰিব তেওঁ সংসদ বা বিধানসভাৰ যিকোনো বিধানসভাৰ চভা বা সংসদত তেওঁ কি হব নোৱাৰিব তেওঁ সদস্য হব নোৱাৰিব অকে আহ সংসদ সংসদ বা মই অলপ স্পীড কৈছো কাৰণ শেষ কৰিব লাগিব ৰেপিড কৰ্চ ঠিক আছে সংসদ বা বিধান সভাৰ সংসদ বা বিধান সভাৰ সদস্য সংসদ বা সদস্য হ'ব নালাগিব লাগিবনে তেওঁ যিকোনো এখন সংসদ বা বিধানসভাৰ সদস্য হ'লে হ'বনে নহ'ব ঠিক আছে তেওঁ হ'ব নালাগিব তাৰ মই তোমাক কিয় লাগিব তেওঁ তোমাৰ যিখন ৰাজ্যৰ তেওঁ নাগৰিক হ'ব সেইখন ৰাজ্যৰ তেওঁ কিয় নোৱাৰিব গৱৰ্ণৰ হ'ব নোৱাৰিব এক নম্বৰ হৈ গ'ল দুই নম্বৰ হ'ব যে তেওঁ যিখন ৰাজ্যৰ যিখন ৰাজ্যৰ এই কাৰণটো কি হ'ব কোৱাচোন যিখন ৰাজ্য়ৰ যিখন ৰাজ্য়ৰ নাগৰিক নাগৰিক ঠিক নাগৰিক চৰি দেই নাগৰিক অকল এখন দেশৰ থাকে আমাৰ ভাৰতৰ মানে চিখন ৰাজ্য়ৰ বাসিন্দা যিখন ৰাজ্যৰ বাসিন্দা সেইখন ৰাজ্য় কি হব নোৱাৰিব ৰাজ্যপাল হব নোৱাৰিব ৰাজ্যপাল হব পাৰিবনে সেইখন ৰাজ্যৰে ৰাজ্যপাল হব তেওঁ নোৱাৰিব ঠিক আছেনে সেইখন ৰাজ্যৰ ৰাজ্যপাল হব পাৰিবনে এইখন ৰাজ্য ৰাজ্যপাল হব নোৱাৰিব তেওঁলোকক কি হয় এজন গৱৰ্ণৰ এইবিলাক কি হয় তোমাৰ চৰ্ত বুলি কোৱা হয় ৰাজ্যপালৰ শপত কোনে গ্ৰহণ ৰাজ্যপালক শপত কি কৈছা ৰাজ্যপালক শপত কোনে দিয়ে ৰাজ্যপালৰ শপত কোনে দিয়ে তোমাৰ জাজে দিব কাৰণ ৰাজ্যপালক কি হ'ব তোমাৰ শপত কোনে দিব শপত বাক্য কিন্তু আকৌ ত্যাগ পত্ৰ যেতিয়া ৰিজিগনেশ্যন দিব কাক দিব লাগিব প্ৰেছিণ্টক দিব লাগিব আৰ্টিকল নাম্বাৰ ওৱান ফিফটি নাইনত কি আছে আৰ্টিকল নাম্বাৰ ওৱান ফিফটি নাইন কি আছে তোমাৰ শপত শপত মানে কি হ'ব তোমাৰ শপত শপত বাক্য় কোনে পাঠ কৰাব শপত কোনে দিব শপত দিব তোমাৰ কোনে দিব শপত হাই কোৰ্টৰ হাই কোৰ্টৰ জাজে তেওঁ কি দিব শপত দিব হাই কোৰ্টৰ জাজে কি কৰিব শপত দিব হাই কোৰ্টৰ জাজে শপত দিব কিন্তু তোমাৰ কি হব ৰেজিগনেশ্বন বা তোমাৰ ত্যাগ পত্ৰ ত্যাগ পত্ৰক আগ দিব লাগিব ত্যাগ পত্ৰক আগ দিব লাগিব প্ৰেছিডেণ্টক ভাৰতৰ ৰাষ্ট্ৰপতি কি দিব লাগিব ৰাষ্ট্ৰপতি খে দিব পাৰিব আৰু শপত বাক্য় পাঠ কৰিব কোনে হাই কৰ্টৰ শপত বাক্য পাঠ কৰিবলৈ ইমাৰ্জেঞ্চি সময়ত এখন ষ্টেটৰ ইমাৰ্জেঞ্চি সময়ত পাৱাৰ বিলাক কাৰ হাতলৈ যায় এশ এশ ষাঠি নম্বৰ আৰ্টিকুল অনুসৰি এশ ষাঠি নম্বৰ আৰ্টিকুল অনুসৰি কি হব এশ ষাঠি নম্বৰ আৰ্টিকুল অনুসৰি কি হব যেতিয়া যেতিয়া ৰাজ্যত যি কোনো ধৰণৰ ইমাৰ্জেঞ্চি হব শাসনভাৰ শাসনভাৰ ৰাজ্যপালৰ হাতলৈ স্থানান্তৰ কৰা হব ৰাজ্যপালৰ হাতলৈ যাব হয়নে কি হ'ব শাসন তোমাৰ কি হ'ব ৰাজ্যপালৰ হাতলৈ যাব ঠিক আছে এইখিনিকে একো ডাউট নাই অ'কে এতিয়া আমি চাব লাগিব চি এম কাৰণ আমি ষ্টেট চাই আছো হয়নে চ' ষ্টেটৰ তোমাৰ গৱৰ্ণৰ হেড ল'লো আৰু গৱৰ্ণৰ তোমাৰ কি হেড হয় গৱৰ্ণৰ তোমাৰ কি হেড গৱৰ্ণৰ মাত্ৰ নমিনেল হেড হয় এইখিনি আমি চি এম চাওঁতে পঢ়ি ল'ম ঠিক আছে চ' এইখিনি গৱৰ্ণৰ বিষয় হ'ল এতিয়া আমি চাম চি এমৰ বিষয় চ' চি এম কোন হয় চি এম কোন হয় তোমাৰ চিফ মিনিষ্টাৰ অফ আছাম তাৰমানে কি ষ্টেটৰ তোমাৰ নমিনেল হেড কোন হৈ গ'ল গৱৰ্ণৰ হ'ল কি তোমাৰ ষ্টেটৰ এখনৰ ষ্টেট এখনৰ নমিনেল হেড হ'ল তোমাৰ গৱৰ্ণৰ কিন্তু এখন ষ্টেটৰ ৰিয়েল হেড কোন হৈ যাব তোমাৰ কোন হৈ যাব চিফ মিনিষ্টাৰ সেই তেনেদৰে আমি যে আগত পঢ়িছিলো যে কি পঢ়িছিলো আমি চেণ্ট্ৰেল চেণ্ট্ৰেল গভৰ্ণমেণ্ট যে পঢ়িছিলো আমি গভৰ্ণমেণ্ট যে পঢ়িছিলোকে গভমেণ্ট আমি পঢ়িছিলো গভৰ্ণমেণ্ট গভৰ্ণমেণ্ট পঢ়োতে আমি চেণ্ট্ৰেল পাইছিলো এটা চেণ্ট্ৰেল পাইছিলো এটা হয়নে চেণ্ট্ৰেল পাইছিলো এটা আৰু এটা পাইছিলো আমি কি ষ্টেট গভৰ্ণমেণ্ট আৰু এটা পাইছিলো আমি ষ্টেট গভৰ্ণমেণ্ট এই চেণ্ট্ৰেল গভৰ্ণমেণ্টত আমি কি পাইছিলো ইয়াত দুজন পাইছিলো নমিনেল হেড ইয়াত এজন আছিলে ইয়াত এজন আৰু এজন আছিলে ৰিয়েল হেড আৰু এজন আছিলে কি ৰিয়েল এক্সিকিউটিভ হেড ৰিয়েল হেড আছিলে এজন হয়নে ৰিয়েল হেজে ঠিক তেনেকে তোমাৰ ষ্টেটত কি হ'ব এজন তোমাৰ নমিনেল হেড হ'ব মানে নাম মাত্ৰ হেড হ'ব নমিনেল হেড হব এজন আৰু এজন হ'ব তোমাৰ ইয়াত কি ৰিয়েল হেড

ইয়াত তোমাৰ এজন ন্যায়িক অফিচাৰ আছিলে হয়নে হায়েষ্ট ল অফিচাৰ আছিলে ইয়াত থকা হায়েষ্ট ল অফিচাৰ নাম কি আছিলে ইয়াত থকা হায়েষ্ট ল অফিচাৰ তোমাৰ এটৰ্নি জেনেৰেল হয়নে এ জি বুলি কয় যাক বুলি কয় এ জি এটৰ্নি জেনেৰেল ঠিক আছে নে আৰু ইয়াত থকা হায়েষ্ট ল অফিচাৰ কোন হ'ব তোমাৰ এডভকেট জেনেৰেল এডভকেট জেনেৰেল এইজনকো এজি বুলিয়ে কয় যদি চেণ্ট্ৰেল গভমেণ্টৰ এগেনষ্টত কোনোবাই কিবা কেছ দিয়ে সেই কেচটো কোনে ফাইট কৰিব এই এটৰ্নি জেনেৰেলে ফাইট কৰিব আৰু যদি ষ্টেট গভমেণ্টক যদি ষ্টেট গভৰ্ণমেণ্টৰ এগেনষ্টত যদি কোনোবাই কেছ দিয়ে সেই কেচ কোনে ফাইট কৰিব তোমাৰ এই এডভ'কেট জেনেৰেলে ফাইট কৰিব ঠিক আছেনে তেওঁ কি হ'ব সুপ্ৰিম কোৰ্টৰ জাজৰ সমান তেওঁ কোৱালিফাইড হ'ব আৰু কি হ'ব হাই কোৰ্টৰ জাজৰ সমান কোৱালিফাইড হ'ব লাগিব এওঁ কোনে এপইণ্টমেণ্ট দিব ৰাজ্যপালে এপইণ্টমেণ্ট দিব তেওঁ তাত কি কৰিব তোমাৰ প্ৰেছিডেণ্টে এপইণ্টমেণ্ট দিব ঠিক আছে চ' এইধৰণে পঢ়ি আহিছোঁ থাকে তোমাৰ লোকসভা ৰাজ্যসভা আৰু ইয়াত থাকে কি বিধান পৰিষদ আৰু বিধান সভা ঠিক আছেনে ইয়াত থাকে আৰু বিধান সভা কিছুমান ship mini stap asam. চাওঁ কাৰণ আমি ইয়াত কি চালো যে ৰিয়েল হেড আমি চিফ মিনিষ্টাৰক চাব লাগিব কাৰণ আমি ইয়াত গভৰ্ণৰ নমিনেহে পঢ়ি শেষ তেওঁ পাৱাৰ্চ এণ্ড ফাংচন পঢ়িলো তেওঁ কি কাম কৰে সেইখিনি পঢ়িলো এতিয়া আমি চি এম পঢ়িব লাগিব আমি তেনেকে আমি আমাৰ ৰাজ্যখনৰ আমি ডিষ্ট্ৰিক্ট খিনিৰ বিষয়ে চাম তাত ক'ত ক'ত কি পোৱা যায় সেইখিনি চাম গোটেইখিনি কেনেকে হেড হৈ চাম ডি চি কাম কি চাম মানে ডিভিজনেল কমিশ্যনৰ যিখিনি কাম সেইখিনি চাম আৰু কেনেকেনো আমাৰ অসমখনক তেনেকুৱা মানে কেতিয়ানো এনেকা ডিষ্ট্ৰিক্টত ভাগ কৰা হ'ল হয়নে কামবিলাক কেনেকে হ'ল চ' এক বিলাকৰ বিষয়ে আমি তাত ডিটেইল সোমাই যাম

চি এমক আমি চাবলৈ যাওঁ কি চাম গৱৰ্ণৰ এখন ষ্টেটৰ গৱৰ্ণৰ কি বুলি কয় গভৰ্ণৰ এখন ষ্টেটৰ গৱৰ্ণৰ কি হয় নমিনেল হেড তেওঁ কি হয় নমিনেল এক্সিকিউটিভ মানে কি কাৰ্যপালিকা হয়নে কাৰ্যপালিকা নমিনেল এক্সিকিউটিভ নমিনেল এক্সিকিউটিভক তোমাক কি বুলি কয় ডি জি ইউৰ ডি জি ইউৰ ডি জি ইউৰ এক্সিকিউটিভ বুলি কয় এই টাৰ্মটো মনত ৰাখিবা ডি জি ইউৰ একজি এক্সিকিউটিভ ডি ইজ ইউর এক্সিকিউটিভ বলি কয় কাক তোমার গভর্নর কারণ কি তেও নমিনাল হয় মানে নমিনাল হয় আর তোমার সিএম হল তোমার এক্সিকিউটিভ অথরিটি হয় মানে সিএম এক্সিকিউটিভ অথরিটি আর এই এক্সিকিউটিভ অথরিটি বলি তোমার কি বলি কয় ডিফেক্টো এক্সিকিউটিভ বলি কি বলি কয় ডিফেক্টো এক্সিকিউটিভ এটা হলো সিএম সিএম কি হবো রিয়েল ওকে রিয়েল এক্সিকিউটিভ রিয়েল এক্সিকিউটিভ এক্সিকিউটিভ মানে কি প্রধান হয় না তা কি বলি কয় তোমার ডিফেক্টো গৱৰ্ণৰ হৈ গ'ল তোমাৰ এখন ষ্টেটৰ হেড এখন ৰাজ্যৰ প্ৰধান হৈ গ'ল গৱৰ্ণৰ আৰু তোমাৰ চি এম হৈ গ'ল এখন চৰকাৰৰ প্ৰধান অকে চ' গৱৰ্ণৰ ইজ দা গৱৰ্ণৰ ইজ দা গৱৰ্ণৰ ইজ দা হেড অফ ষ্টেট এখন ৰাজ্যৰ প্ৰধান হৈ গ'ল তোমাৰ কোন গভৰ্ণৰ এণ্ড চি এম ইজ দা চি এম ইজ দা ইজ দা হেড অফ দা হেড অফ দা গভৰ্ণমেণ্ট গভৰ্ণমেণ্ট চ এখন চৰকাৰৰ হেড হৈ গ'ল কোন গভৰ্ণমেণ্টৰ হেড হৈ গ'ল কোন চি এম চ' আমাক ইম্পৰ্টেণ্ট এইটোহে গভৰ্ণমেণ্টহে মেইন যাৰ যা গভৰ্ণমেণ্ট পাৰে ষ্টেট গৱৰ্ণৰ ইজ হেড অফ ষ্টেট আৰু চি এম ইজ হেড অফ দ্য গৱৰ্ণৰ চৰি গভৰ্ণমেণ্ট ঠিক আছে এপইণ্টমেণ্ট কেনেকুৱা ভাৰতীয় সংবিধানত চি এম অ এপইণ্টমেণ্টক লৈ পেলাই কোনো স্পেচিফিক বা কোনো পাৰ্টিকুলাৰ মেনচন নাই কোনো পাৰ্টিকুলাৰলি ইয়াৰ এবাউট কোনো ধৰণৰ মেনচন নাই অকে কিন্তু আৰ্টিকল নাম্বাৰ ওৱান ছিক্সটি ফ'ৰত এটা কথা উল্লেখ আছে যে গৱৰ্ণৰে কি কৰিব পাৰে চি এমক এপইণ্ট কৰিব পাৰে ফটিকলত কি আছে ওৱান্তৱৰ্ণৰে এপইণ্ট কৰিব পাৰে তাৰমানে নেকি যাকে তাকে এপইণ্ট কৰিব নেকি যিকোনো এজন ৰেণ্ডমলি এজন মানুহক কেন গৱৰ্ণৰে মানে কি কৰিব পাৰিব ওৱান ছিক্সটি ফ'ৰ আৰ্টিকলৰ মতে কি আছে যে ৰাজ্যপালে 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 চি এমক নিযুক্তি দিব পাৰে হয়নে নিযুক্তি দিব পাৰে বা নিযুক্তি দিয়ে কিন্তু কাক নিযুক্তি দিব কিন্তু এটা প্ৰপাৰ প্ৰচেছ থাকিব লাগিব এটা প্ৰচেছ নহলে কাক নিযুক্তি দিব কি যাকে তাকে এজন চি এম হিচাপে ৰাজ্যপালে নিযুক্তি দিব নেকি নহয় কিয় এটা প্ৰচেছ চলিব কি হ'ব তোমাৰ যিটো পাৰ্টি কি হ'ব তোমাৰ যিটো পাৰ্টি মেজৰিটি ভোট পাব এচেম্বলি মানে এচেম্বলি ইলেকশ্যন যিটো পলিটিকেল পাৰ্টীয়ে মেজৰিটি ভোট পাব সেই পাৰ্টিটোক লিডাৰজনক হ'ব চি এম হিচাপে নিযুক্তি দিব কোনে তোমাৰ ৰাজ্যপালে নিযুক্তি দিব চ কি হ'ব দা লিডাৰ অফ দ্য পাৰ্টি ডেট হেজ অ'ন দ্য মেজৰিটি অকে অফ মেজৰিটি অফ ভোট ইন এচেম্বলি ইলেকশ্যন অকে চ কি বুলি কওঁ আমি দা লিডাৰ দা লিডাৰ অফ দা কি হ'ব পাৰ্টি লিডাৰ অফ দা পাৰ্টি হু গ মেজৰিটি ভোট পাব সেই পাৰ্টিটো লিডাৰজনক কি বুলি কোৱা হব চি এম হিচাপে কি হব নিযুক্তি দিব কোনে তোমাক গৱৰ্ণৰে নিযুক্তি দিব ঠিক আছে আৰু এটা কথা যেতিয়া কোনো এটা পাৰ্টীয়ে মেজৰিটি নাপাতি তেতিয়া কি হব যদি কোনো এটা পাৰ্টীয়ে মেজৰিটি নাপাতে তেতিয়া কি হব তেতিয়া তোমাক কি কোৱা হব যে যিটো পাৰ্টি বেছি চিট আছে এপইণ্ট কৰিব আৰু চাবা চি এম হ'ব লেজিচলেটিভ কাউঞ্চিলে বা লেজিচলেটিভ মানে এচেম্বলি হওক যিকোনো এটাই পৰাও তোমাৰ নমিনেট নহ'লেও হব তাৰমানে এজন কেণ্ডিডেট যদি তেওঁ লেজিচলেটিভ এচেম্বলিটো তেওঁ সদস্য নহয় আৰু তেওঁ ধৰি লোৱা লেজিচলেটিভ কাউঞ্চিলৰো তেওঁ কি নহয় সদস্য নহয় তেওঁ মুখ্যমন্ত্ৰী হ'ব পাৰিব কিন্তু তেওঁক ছমাহ সময় দিয়া হ'ব তেওঁ যিকোনো এখন সদনৰ পৰা নিৰ্বাচিত হৈ আহিবৰ কাৰণে যিকোনো এটা মঞ্চৰ পৰা তেওঁ নিৰ্বাচিত হৈ আহিবৰ কাৰণে তেওঁক ছমাহ সময় দিয়া হ'ব সেই ছমাহৰ ভিতৰত তেওঁ নিৰ্বাচিত হৈ আহিব লাগিব আৰু তেওঁ গৱৰ্ণৰক দেখুৱাব লাগিব যে অ'কে আই এম ফিট ফৰ দিছ পষ্ট ঠিক আছে চ' দেখাব লাগিব হ'ব একেলগে চ' কি হ'ব তেওঁ যদিও কোনো এটা মঞ্চৰ লেজিচলেটিভ এচেম্বলি হওক বা লেজিচলেটিভ কাউঞ্চিলে হওক যিকোনো এখন মঞ্চৰ কি হ'ব তেওঁ যদি সদস্য নহয় তথাপিও তেওঁ চি এম হ'ব পাৰিব ঠিক আছে এইখিনি মন দিলে নিশ্চয় তোমাৰ সভা কাক আৰু বিধান পৰিষদ কাকা আৰু বিধান পৰিষদ বিধান পৰিষদ ক'ত আছে বিধান পৰিষদ মাত্ৰ তোমাৰ কেইখনমান ষ্টেটতহে বিধান পৰিষদ পোৱা যায় সকলো ষ্টেটত তোমাৰ বিধান পৰিষদ পোৱা নাযায় এইখিনি কথা আমি ইণ্ডিয়ান পলিটেৰী ফাউণ্ডেশ্যনৰ পাছত দ্বিতীয় আলোচনা কৰিছো যিটো প্ৰসংগটো আহিছে মই অকমান কৈ দিছো অকণমান মই কৈ দিছো অকে চ' মই কৈছো যে বিধান পৰিষদ বিধান পৰিষদ তোমাৰ কত থাকে বিধান পৰিষদ তোমাৰ থাকে বিধান পৰিষদ তোমাৰ থাকে কত থাকে থাকে এটা ট্ৰেক আছে ইয়াৰ ট্ৰেকটো হ'ল যে তোমাৰ এ পি ইউ পি কাৰ্বি এ পি ইউ পি কাৰ্বি মহা টেঙৰ মহা টেঙৰ টেঙৰ মানে হ'ল তোমাৰ তেলেংগানা ঠিক আছে নে তেলেংগানা তেলেংগানা এইফালে হৈ গল তোমাৰ মহাৰাষ্ট্ৰ মহাৰাষ্ট্ৰ হৈ গল ইফালে হল তোমাৰ বিহাৰ ইফালে হল তোমাৰ কৰ্ণাটকা কৰ্ণাটকা আৰু কি অন্ধ্ৰ প্ৰদেশ প্ৰদেশ উত্তৰ প্ৰদেশ আৰু তোমাৰ কি হৈ গল কৰ্ণাটকা বিহাৰ মহাৰাষ্ট্ৰ তেলেংগানা ইয়াত কি আছে তোমাৰ বিধান পৰিষদ আছে আৰু বাকী বিলাক তোমাৰ কি আছে বিধানসভা আছে ঠিক আছে নে এশ সত্তৰ আৰ্টিকুলত তোমাৰ বিধানসভাৰ বিষয়ে আছে আৰু এশ এসত্তৰ আৰ্টিকলত তোমাৰ বিধান পৰিষদৰ বিষয়ে উল্লেখ আছে ঠিক আছে অকে চ ক'ত থাকে আৰু মেম্বাৰ অফ লেজিচলেটিভ কাউঞ্চিল যাক এম এল চি বুলি কোৱা হব সিহঁতে হ'ব তোমাৰ বিধানসভাক ডাইৰেক্ট হাউচ বুলি কোৱা হয় অকে তাক তোমাৰ ইন ডাইৰেক্ট হাউচ বুলি কোৱা হব আৰু তোমাৰ বিধান পৰি বিধান সভাৰ সদস্যৰ বয়স তোমাৰ পঁচিছ বছৰ আৰু বিধান পৰিষদৰ সদস্যৰ বয়স তোমাৰ থাৰ্টি ইয়াৰ থাকে ঠিক আছে নে থাৰ্টি ইয়ে থাকে অকে এইখিনিলাকে বুজি পোৱাটো একো দিনা নাই হোৱা